Hi everyone! Aku ahi galu apunara kor mazare ra notun video hoyte. Aro aji etia bajise 7ta baji goise bahut beshi time hua nai sa khai mili ajori holo. Aji ghorot okol ma deuta aru moi asu mane bhonti aji goise logor ejoni ghorole. Botor tu bahut dhuniya mane aji din tu borokhune di ase office le jaote o he titi titi jabo loga hol aje. Mane borokhun prothomote di thoka nasile ulai jaote he karone raincoat ninilo. Aro go adha rasta paisu borokhun kintu roi nidilo teneke gusi gologe aro. আৰু আহুতেও ঠিক তেনে ধৰণে অলপ অলপ সিপসিপকে বৰখন কিন্তু বেছি টিটা নাই আৰু অলপ অলপ এনে আজি অফিচ যাওঁতে তেনেকে খাই যোৱা নহলে তেনেকে খাই যোৱা নহল মানে খাই গৈছো একেবাৰে খালি পেটটো যোৱা নাই চাহ খাই গৈছো আৰু মায়ে বনাই দিলে পিঠা এটা আটা পিঠা আপোনালোকে কোনোবাই খাইছে নি বৰ জনাবচোন আমাৰ মায়ে কেতিয়াবা খাব মন নগলে তেনেকে বনাই দিয়ে আমাক আৰু নিজেও তেনেকে চাহৰ লগত খাই ভাল পায় নিমখ দি আৰু খাই ভাল লাগিলে পিছে তেনেকে ভাল পাওঁ খাই নিমখ দি পিঠা আৰু মায়ে সেইকাৰণে বনাই দিলে তেনেকে খাই গ'লোঁ আৰু হেবিট এটা হৈ গৈছে মানে আগবেলা যিহেতুকে বন্ধকেইদিনা ঘৰত থাকিলে ভাত লাঞ্চটো সদায় মানে দুটা বা এটা এনেকুৱাত খোৱা হৈ যায় আৰু এতিয়া মানে সেইটো হেবিট হৈ গৈছে ভাত সোনকালে খাব মন নোযোৱা হৈ গৈছে আৰু সেইকাৰণে মাক ক'লোঁ নেখাওঁ ৰাতিপুৱা আজি আৰু মায়ে তেনেকৈ দিলে খাই মেলি গ'লোঁ আৰু আহোঁতে আহোঁতে দেৰিয়ে হ'ল 4:30 বাজি গ'ল আৰু আহিও ভাত তেনেকৈ খাব মন নগ'ল আৰু এনেই কিবা কিবি খালোঁ চকোজে খালোঁ গাখীৰৰ লগত আৰু মা গৈছিলে নামঘৰলৈ আৰু এতিয়া যিহেতুকে ভাদ মাহ চলি আছে আৰু নামঘৰৰ পৰা অহাৰ পিছত প্ৰসাদ খালোঁ পিছে দেই প্ৰসাদ খাই মেলি আজৰি হ'লোঁ আৰু মাহঁতৰ লগতে টিভি চাই আছিলোঁ এতিয়া আৰু এতিয়া আজি বতৰটো দেখি আজি ৰুটি খাব মন গৈছে আৰু ভাত খাব মন যোৱা নাই মানে বেছি গৰম হ'লে ৰুটি বনাবলৈ অলপ কষ্ট হয় দিয়কচোন সেইকাৰণে আজি ঠাণ্ডা বতৰত ভাবিলোঁ ৰুটিকে খোৱা যাওক যিহেতুকে ঘৰত আজি অকল আমি তিনিটাই প্ৰাণী ঘৰত আৰু বেছি বনাবও নালাগে এনেকুৱা ভণ্টিয়ে ইমান ৰুটি খাই ভাল নাপায় সেইকাৰণে তাই নাথাকোঁতেই সুযোগ লৈছোঁ আজি ৰুটি খাওঁগৈ আৰু ভাবিলোঁ পনীৰ বনাওঁ আৰু পনীৰ বনাওঁৱে যেতিয়া আপোনালোককো দেখাই দিওঁ লগতে আপোনালোকেও মন কৰিলে ঘৰত বনাই খাব পাৰিব যিহেতুকে আৰু ব'লক এতিয়া যাওঁ ৰেচিপিটোলৈ আগবাঢ়োঁ আৰু ভিডিঅ'টো চাই থাকিব শেষৰলৈকে আৰু কেনেকুৱা লাগিলে জনাবলৈ একদম নাপাহৰিব আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ যে একেবাৰে নাপাহৰিবই আৰু দেই যাওঁ এতিয়া ব'লক ভিডিঅ'টোলৈ আগবাঢ়োঁ আজি পনীৰৰ ৰেচিপিৰ কাৰণে মই লৈ লৈছোঁ পনীৰ 250 গ্ৰাম আৰু এফালে গেছত কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীখন গৰম হৈয়ে গৈছে এতিয়া মই দি দিছোঁ তেল মানে মই ইউজ কৰিছোঁ ৰিফাইন অইল দি দিছোঁ মই 2 টেবুল স্পুন জোখত আৰু এফালে কেৰাহী গৰম হৈ তেলো গৰম হৈ গ'ল আৰু এতিয়া দি দিম মই লং ইলাইচি আৰু ডালচেনি ইমানটো দিছোঁ দেখিছেই আৰু এতিয়া এইখিনিৰ লগতে মই দি দিম অলপ জিৰা এয়া অলপ জিৰা দি দিছোঁ তাৰপাছত এইখিনি অলপ ভাজো ভাজো ধৰোঁতে মানে ভাজি হৈয়ে ইয়াৰ লগত এড কৰি দিম মই অলপ পিঁয়াজ আৰু পিঁয়াজ মই কাটিছিলোঁ মিডিয়াম চাইজৰ 2টা ডাঙৰ ডাঙৰকৈ কাটি ৰাখিছিলোঁ এতিয়া মই এইখিনি ভালদৰে অলপ টাইম ভাজিম ৰঙা পৰালৈকে ভাজিব নালাগে এনেই অলপ ভাজিলেই হ'ব পিঁয়াজখিনি ভাজি থাকোঁতেই মই ইয়াৰ লগত এড কৰিছোঁ এয়া 1 টেবুল স্পুন আদা নহৰু পেষ্ট আৰু আদা নহৰু পেষ্টখিনি দি অলপ এনেদৰে লৰাই দিম আৰু দি দিছোঁ মই অলপ পানী যাতে ৰঙা পৰালৈকে ভাজি নাখায় এনে অখালি অলপ পিঁয়াজ আৰু আদা নহৰুখিনি ধুনীয়াকৈ অলপ সিজালৈকে আৰু অকণমান সিজাই লৈছোঁ তেতিয়া পেষ্টটো বেছি ধুনীয়া হ'ব আৰু এতিয়া মই এইখিনি অলপ সিজিবলৈ দিম আৰু প্ৰয়োজনমতে দি দিছোঁ মই অলপ নিমখ আপোনালোকে নিজৰ অনুমতে দিব আৰু এইফালে মই দি দিছোঁ 15 ফুটামান কাজু আৰু দি দিছোঁ কেঁচা জলকীয়া 3টা এতিয়া এইখিনি অলপ টাইম উতলাহিবলৈ দিম আৰু উতলাহিয়ে গৈছে এতিয়া এইখিনি বন্ধ কৰি দিম গেছৰ ফ্লেমটো মই আৰু ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হ'বলৈ দি পিঁয়াজখিনি এইখিনি চব ধুনীয়াকৈ পেষ্ট বনাই ল'লোঁ এতিয়া আকৌ পুনৰ গেছত এয়া দি দিছোঁ মই 1 টেবুল স্পুন ঘি মই গৰু ঘিউ ব্যৱহাৰ কৰিছোঁ আপোনালোকে ঘি নাথাকিলে যিকোনো অইল মানে ৰিফাইন অইল নহ'লে বাটাৰ থাকিলে বাটাৰো ইউজ কৰিব পাৰে আপোনালোকৰ নিজৰ কথা এতিয়া ইয়াত দি দিম মই পেষ্টখিনি মানে আদা নহৰু আৰু পিঁয়াজ দি যে পেষ্ট কৰিছিলোঁ এই পেষ্টখিনি মই ইয়াত দি দিছোঁ আৰু পেষ্টখিনি দিয়াৰ পাছত ভালধৰণে আকৌ পুনৰ সিজাই ল'ম তেতিয়া ভাল হ'ব খাবলৈ কেঁচা ভাৱটো থাকিব নালাগিব আৰু 2-3 মিনিটমান ভালদৰে সিজালোঁ এতিয়া মই ইয়াৰ লগত এড কৰি দিম দৈ আৰু দৈ মই ঘৰত ৰখা দৈয়ে লৈছোঁ আপোনালোকে যিকোনো দৈ ল'ব পাৰিব খালি আপোনালোকে মিঠা দৈটো ব্যৱহাৰ নকৰিব নৰ্মেল দৈ ব্যৱহাৰ কৰিব আৰু এতিয়া দৈখিনি দি মই ভালদৰে আকৌ পুনৰ সিজাই ল'ম 2-3 মিনিটৰ কাৰণে আৰু এয়া দৈখিনি দি ভালদৰে সিজাই ল'ম
আৰু এইফালে ধুনীয়াকৈ উতলাহি যোৱাৰ পাছত মই দি দিলোঁ 1 tablespoon ধনিয়া পাউডাৰ আৰু এয়া দি দিছোঁ মই গৰম মচলা পাউডাৰ ছানৰাইজ গৰম মচলা পাউডাৰ 1 tablespoon জোখত দিছোঁ আৰু দি দিম মই ৰেড চিলি 1 tablespoonৰ জোখত এয়া দি দিছোঁ মচলা বেলেগ মচলা মই ব্যৱহাৰ নকৰোঁ এয়া গৰম মচলা ধনিয়া আৰু অলপ দি দিছোঁ আপোনাৰ ৰেড চিলি পাউডাৰ আৰু এতিয়া ধুনীয়াকৈ পুনৰ সিজাই ল'ম পুনৰ 2-3 মিনিট ভালদৰে সিজাই লোৱাৰ পাছত মই ইয়াত দি দিছোঁ অলপ কাশ্মীৰী মিঠি আৰু কাশ্মীৰী মিঠি পাউডাৰ আপোনালোকে থাকিলে দিব পাৰিব নাথাকিলে নিদিলেও কোনো কথা নাই আৰু দি দিছোঁ মই অলপ চেনি 1/4 tablespoon চেনি দি দিছোঁ তেতিয়া টেষ্টটো বেছি ধুনীয়া হ'ব আৰু এয়া দি দিছোঁ চেনি অলপ আৰু এতিয়া ফাইনেল আমাৰ বস্তুখিনি দি দিম মানে ফাইনেল বস্তুটো হৈছে আমাৰ পনীৰ আৰু এয়া পনীৰখিনি মই দি দিম আৰু পনীৰখিনি মই ফ্ৰাই কৰা নাই আপোনালোকে মন কৰিছে আৰু পনীৰখিনি ফ্ৰাই নকৰাকৈ দিলে খাবলৈ বেছি টেষ্ট হয় আকৌ 3-4 মিনিটৰ কাৰণে ৰাখি আৰু এইফালে ফাইনেল আমাৰ পনীৰ আজি ৰেডি হৈ গ'ল আৰু এইফালে প্লেট আজি ৰেডি এয়া দেখিছে অলপ বুট আৰু আলু ভাজি দিছিলোঁ লগত একেবাৰে বঢ়িয়া হৈছে টেঙা মিঠাই এটা ধুনীয়া টেষ্ট জ্বলাও হৈছে অলপ বহুত মজা হৈছে খাবলৈ আপোনালোকৰ যদি এনেদৰে নাই খোৱা বা ট্ৰাই নকৰাকৈ নাথাকিব খাই চাব সঁচাকৈ বহুত টেষ্টি হৈছে আৰু যদি আপোনালোকে জ্বলা কম খায় জ্বলা কমকৈ দিব অলপ জ্বলাটো মোৰ জোখৰ হৈছে আমাৰ কাৰণে আৰু আপোনালোকে নিজৰ মতে দি ল'ব এতিয়া খাই লওক পাছত আকৌ লগ পাই আছোঁ আপোনালোকক হাই এভৰিৱান কালি ৰাতি আৰু ভিডিঅ' কৰা নহ'লে আৰু আজি এতিয়া হৈছে বুধবাৰ আৰু পুনৰ আজি কালিলৈ এটা কেকৰ অৰ্ডাৰ আছে কেকটো মই এতিয়া ৰেডি কৰোঁগৈ আৰু বতৰটো পূৰা কোলা কৰি আনিছে পূৰা বৰষুণ দিব এতিয়া আৰু কেকটো ভিডিঅ' আৰু নকৰোঁ কিমান আৰু কেক চাই থাকিব আপোনালোকেও আমনি পাই যাব নহ'লে আৰু কেকটো ফটোখন বাৰু স্ক্ৰীণত লগাই দিম কেনেকুৱা হৈছে জনাব আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অন কৰি দিব যাতে আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পায় আৰু আজিলৈ আহিছোঁ বাই বাই